ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী পদত প্ৰথমজন ভাৰতীয়। প্ৰথম পছন্দ ঋষি সোনাক। অব্যাহত ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী নিৰ্বাচন, শীৰ্ষত ভাৰতীয় মূলৰ ঋষি সোনাক। বৰ্তমানলৈ 137 ভোট লাভেৰে শীৰ্ষস্থানত ঋষি সোনাক। আনহাতে প্ৰধানমন্ত্ৰী পদৰ আন দুগৰাকী প্ৰাৰ্থী ক্ৰমে লিষ্ট্ৰছ 113 ভোট লাভেৰে দ্বিতীয় স্থানত আৰু পেন্নি মৰ্দান্তে 105 ভোট লাভ কৰি নিৰ্বাচনী দৌৰৰ পৰা বাহিৰ হয়। এই নিৰ্বাচন সম্প্ৰতি ব্ৰিটেইনৰ লগতে ভাৰতৰ বাবেও হৈ পৰিছে খুবেই গুৰুত্বপূৰ্ণ। যদি ঋষি সোনাক এই শীৰ্ষস্থানত অটল থাকিবলৈ সক্ষম হয়, তেওঁ হ'ব ভাৰতীয় মূলৰ প্ৰথমগৰাকী ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী। বৰ্তমানলৈ নিৰ্বাচনী প্ৰক্ৰিয়াৰ পঞ্চম ৰাউণ্ডলৈ সফলতা লাভ কৰে ঋষি সোনাকে। বিগত 2020 বৰ্ষৰ পৰা 2022 বৰ্ষলৈ ঋষি সোনাকে ব্ৰিটেইনৰ বিত্তমন্ত্ৰীৰ কাৰ্যভাৰ গ্ৰহণ কৰি আছিল। ব্ৰিটেইনৰ ছাউথহেম্পটনত জন্মগ্ৰহণ কৰা ঋষি সোনাক বৰ্তমান 43 বৰ্ষীয়। তেওঁ 2014 চনত ৰিচমণ্ডৰ পৰা সাংসদ নিৰ্বাচিত হৈছিল। ঋষি সোনাক ভাৰতীয় মূলৰ আন্তঃৰাষ্ট্ৰীয় কোম্পানী ইনফোচিছৰ প্ৰতিষ্ঠাপক এন আৰ নাৰায়ণ মূৰ্তিৰ জোঁৱাই। ষ্টেণ্ডাৰ্ড গ্ৰেজুৱেট স্কুল অৱ বিজনেছ, লিংকন কলেজ আৰু উইনচেষ্টাৰ কলেজত তেওঁ শিক্ষা গ্ৰহণ কৰিছিল। উইনচেষ্টাৰ কলেজৰ তেওঁ মুখ্য ছাত্ৰ নেতা আছিল। ব্ৰিটেইনৰ চৰ্চিত প্ৰধানমন্ত্ৰী নিৰ্বাচনত বৰ্তমানলৈ ঋষি সোনাকৰ সফলতাৰ বাবে তেওঁ কৃতজ্ঞতা প্ৰকাশ কৰে। এই সফলতা অব্যাহত থাকিলে তেওঁ ব্ৰিটেইনৰ সৰ্বাংগীন উন্নতিৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। পৰৱৰ্তী নিৰ্বাচনী ৰাউণ্ডত ব্ৰিটেইনে ভাৰতীয় মূলৰ ঋষি সোনাকক দেশৰ প্ৰতিনিধি হিচাপে গ্ৰহণ কৰে নে নকৰে সেয়া লক্ষণীয় হ'ব।